নমস্কাৰ সকল নিউজ গাইড আসাম ইউটিউব চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি 11 ডিসেম্বৰ অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকলৈ যোগোৱা হৈছে। আটাইকেইটা খবৰে খুবেই গুৰুত্বপূৰ্ণ, গতিকে ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। আৰু এনেধৰণৰ ইটো খবৰসমূহ চাই থাকিবলৈ আমাৰ ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিব আৰু বেল আইকনটো প্ৰেছ কৰি ৰাখিব। গতিকে আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। দৰ্শকসকল, আজি আমাৰ প্ৰথম খবৰটো এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। ৰাজ্যৰ কেবিনেট বৈঠকত গ্ৰহণ কৰা কেইটামান গুৰুত্বপূৰ্ণ সিদ্ধান্ত কি? এই গুৰুত্বপূৰ্ণ সিদ্ধান্তসমূহ জানো আহক এই ভিডিঅ'ৰ জৰিয়তে। কেবিনেট বৈঠকত গ্ৰহণ কৰা সিদ্ধান্তসমূহৰ ভিতৰত গুৱাহাটী IIT সৈতে মিলি এখন ছুপাৰ স্পেচিয়েলিটি হস্পিটেল নিৰ্মাণ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে কেবিনেট বৈঠকটোত। পৌর নিগমত মহিলাৰ বাবে সুৰক্ষিত ৱাৰ্ডসমূহ 5 বছৰৰ পৰিৱৰ্তে 10 বছৰ কৰা হৈছে। 8খন জিলাত 9খনকৈ মহিলা মডেল মহাবিদ্যালয় স্থাপনৰ বাবে 207.91 কোটি টকাৰ অনুমোদন জনোৱা হৈছে কেবিনেট বৈঠকটোত। 6খন চৰকাৰী মডেল কলেজ, 3খন ইঞ্জিনিয়ারিং কলেজৰ বাবে 475 কোটি টকা নিৰ্ধাৰণ কৰা হৈছে। বিদ্যুতৰ বাবদ খৰচ হ'বলগীয়া টকা 5,000 টকাকৈ দিয়া হ'ব বুলি ঘোষণা কৰা হৈছে। পঞ্চায়তৰ জৰিয়তে এই টকাখিনি দিয়া হ'ব। মেচিন মেৰামতিৰ বাবে 10,000 টকাকৈ দিয়া হ'ব বুলি কেবিনেট বৈঠকটোত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে। আজি আমাৰ 2নম্বৰ খবৰটো এটা ডাঙৰ খবৰ, এটা বিগ ব্ৰেকিং নিউজ। 8 বছৰীয়া ছোৱালীক ধৰ্ষণ, 45 বছৰীয়া শ্ৰমিকৰ অভিযুক্ত গ্ৰেপ্তাৰ কৰা হৈছে। হয় দৰ্শকসকল, এক চাঞ্চল্যকৰ ঘটনা। উত্তৰাখণ্ডত তেহৰী জিলাৰ নৰেন্দ্ৰ গাঁৱৰ অঞ্চলত এজন শ্ৰমিকে এটি 8 বছৰীয়া ছোৱালীক বলৎকাৰ কৰাৰ অভিযোগ পোহৰলৈ আহিছে। আৰক্ষীয়ে এই বিষয়ত অৱগত কৰে। যোৱা কেইবাবছৰ ধৰি গাঁওখনত শ্ৰমিক হিচাপে কাম কৰি থকা অভিযুক্ত প্ৰমোদ কুমাৰক শুক্ৰবাৰে গ্ৰেপ্তাৰ কৰা হয় আৰু পক্সো আদালতত হাজিৰ কৰোৱাত তেওঁ 14 দিনৰ ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হয়। আজি আমাৰ পৰৱৰ্তী খবৰটো এটা ডাঙৰ খবৰ, এটা ভাল খবৰ। 31 ডিচেম্বৰৰ পূৰ্বে ৰাজ্যৰ 40,000 পথ পথৰ ব্যৱসায়ীয়ে লাভ কৰিব ঋণ। কোভিড কালত ক্ষতিগ্ৰস্ত হোৱা 40,000 পথ পথৰ ব্যৱসায়ীয়ে ডিচেম্বৰৰ ভিতৰত 100% ঋণ লাভ কৰিব বুলি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘোষণা কৰে। কোভিড সৃষ্ট পৰিৱেশত বিপৰ্যয়ৰ সন্মুখীন হোৱা পথ পথৰ ব্যৱসায়ীসকলৰ বাবে ৰাজ্য চৰকাৰে মুকলি কৰিছিল PM ষ্ট্ৰীট ভেণ্ডৰ নিধি। এই আঁচনি অনুসৰি প্ৰথম পৰ্যায়ত 10,000 টকা আৰু এই 10,000 ঘূৰাই দিলে দ্বিতীয় পৰ্যায়ত লাভ কৰিব 20,000 টকাৰ ঋণ আৰু 20,000 টকা ঘূৰাই দিলে তৃতীয় পৰ্যায়ত লাভ কৰিব 50,000 টকাৰ ঋণ। আজি মুখ্যমন্ত্ৰীগৰাকীয়ে অসম প্ৰশাসনিক পদাধিকাৰী মহাবিদ্যালয়ত বেংকৰ বিষয়াসকলৰ লগত বৈঠকত বহি ডিচেম্বৰৰ ভিতৰত সকলোকে ঋণ প্ৰদান কৰিবলৈ নিৰ্দেশ দিয়ে। বৰ্তমানলৈকে অসমত 10,000 টকাৰ ঋণ পোৱা 800গৰাকী ব্যৱসায়ীয়ে ঋণ ঘূৰাই দিছে বুলি জানিব পৰা গৈছে। বৈঠকটোত মুখ্যমন্ত্ৰীৰ লগতে উপস্থিত থাকে মন্ত্ৰী অশোক সিংঘাল, বিত্তমন্ত্ৰী অজন্তা নেওগ আৰু মুখ্য সচিব বিষ্ণু বৰুৱা।